বহুত কষ্ট কৰি আমি খেতিয়কে এডৰা খেতি কৰা হয়, হয়নে? আমি খেতিডৰা কৰিব হ'লে কিবা এটা আমাৰতো নিজৰ সাঁচতীয়া ধন নাথাকে, কিবা এটা ধৰি লওঁ আমি ধান বেচি পাওঁ, কিবা সৰিয়হ বেচি বাৰু, কিবা এটা বস্তু বেছিহে বা তামোল বেছিহে আমি এটা খেতি কৰিবলগীয়া হয়। সেইকাৰণে আমি ইমান কষ্ট কৰি খেতিডৰা কৰিছোঁ, ভাবিছিলোঁ বৰষুণ এজাক হ'ব, এতিয়া দেখিছোঁ চকু পচাৰতে খেতিবোৰ জ্বলি গৈছে। সেইকাৰণে ভাবিছোঁ চৰকাৰে যদি চকু মেলি চাই আমাক জলসিঞ্চনৰ যদি ব্যৱস্থা এটা কৰি দিলেহেঁতেন, বাৰু জলসিঞ্চনৰ ব্যৱস্থা কৰি নিদিলেও আমাক যদি লাইনৰ ব্যৱস্থা এটা, ইলেক্ট্ৰিচিটিৰ ব্যৱস্থা এটা কৰি দিয়াহেঁতেন, আমি মানে অলপ সকাহ এটা পালোঁহেঁতেন।